ডিগবৈৰ বালিজানত ভয়ংকৰ অঘটন। পুনৰ ফুটিল অইলৰ তেল পৰিবাহী পাইপ। ভাল্ব খুলি অহৰহ নিৰ্গত তেল। দুৰ্ঘটনাৰ আশংকাত আতংকিত ৰাইজ। গেছটো অভাৰ হ'ল নেকি, এনেকৈ আগৰ হোল্ডিংটো ভালকৈ কৰা নাছিলে নেকি? প্ৰথমতে গেছ ওলাইছিল, তাৰপিছত লাহে লাহেকৈ ভূমি কৰিছে ডাঙৰকৈ ফুটি। বৃহস্পতিবাৰে নিশাৰ ভাগত ডিগবৈৰ বালিজানৰ খ্ৰীষ্টান বস্তিৰ এই স্থানতেই তেল পৰিবাহী পাইপৰ ভাল্ব খুলি সৃষ্টি হয় এই ভয়ংকৰ পৰিস্থিতিৰ। প্ৰচণ্ড শব্দৰে নিৰ্গত হ'ল পাইপৰ তেল। অহৰহ নিৰ্গত হৈ থকা তেলে দম বান্ধিলে এইদৰেই। জনবসতিপূৰ্ণ এলেকাটোত এইদৰে অতি বিপদজনকভাৱে তেল নিৰ্গত হৈ থকাত ৰাইজৰ মাজত সৃষ্টি হয় আতংকময় পৰিস্থিতিৰ। ৰাতি 10টাৰ পৰা মানে অলপ ট্ৰেইনটো ওলাই আছিলে তেলৰ, তাৰপাছত আমি পিছৰবাৰ আহি দেখিছোঁ 10:30 মানৰ পৰা তেলখিনি ওলাই আছিলে। তাৰপাছত আমি লগে লগে ছিকিউৰিটি অফিচাৰখিনিক আমি খবৰটো দিয়া হ'ল। তেল নিৰ্গত হৈ থকা এই স্থানৰ নিচেই কাষতে আছে এখন মধ্য ইংৰাজী বিদ্যালয়ো, যাৰ ফলত ভাবুকি নামি আহিছে স্থানীয় ৰাইজৰ লগতে বিদ্যালয়ৰ শিক্ষাৰ্থীসকলৰ বাবেও। কিন্তু ইমানৰ পাছতো শুকুৰবাৰে দুপৰীয়াহে এই স্থানত উপস্থিত হ'লহি অইলৰ সুৰক্ষা কৰ্মী। নিশাৰে পৰা নিৰ্গত হোৱা তেল শুকুৰবাৰে দুপৰীয়া পৰ্যন্ত অহৰহ নিৰ্গত হৈ থাকিল, যাৰ বাবে অইলৰ কৰ্তৃপক্ষৰ ওপৰত ক্ষুব্ধ হৈ পৰিছে স্থানীয় লোক। আমাৰ গৰু ছাগলীৰ পৰা ইত্যাদি এইবিলাক আছে, তাৰপাছত আকৌ জুই লাগি গ'লে হয়তো ওচৰত স্কুল আছে, ওচৰ চুবুৰীয়া ঘৰবিলাক আছে, তেনেকুৱা মানে বহুত ডাঙৰ ঘটনা হৈ যাব পাৰে। সুৰক্ষা কৰ্মী উপস্থিত হৈ পাইপ মেৰামতি কৰাত বন্ধ হয় তেলৰ নিৰ্গমন। উল্লেখ্য যে ইয়াৰ পূৰ্বেও এই স্থানতেই তেল পৰিবাহী পাইপৰ ভাল্ব খুলি সংঘটিত হৈছিল অনুৰূপ ঘটনা। কিন্তু বাৰে বাৰে এনে পৰিস্থিতিৰ সৃষ্টি হোৱাৰ পাছতো অইল কৰ্তৃপক্ষই এই ক্ষেত্ৰত কোনো সঠিক পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় লোকৰ। ডিগবৈৰ পৰা দীপাংকৰ শৰ্মাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।